বিধানসভা নির্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণলৈ মাজত মাথো কেইদিনমান বাকী। সমষ্টিয়ে সমষ্টিয়ে চলিছে ব্যাপক নির্বাচনী প্ৰচাৰ। প্ৰতিটো ৰাজনৈতিক দলৰ লগতে নেতা কৰ্মীসকল তৎপৰ হৈ পৰিছে নির্বাচনী প্ৰচাৰত। সমান্তৰালভাৱে বৰক্ষেত্ৰত তীব্ৰতৰ হৈছে নির্বাচনী প্ৰচাৰ। মুসলমান লোকসকলৰ এই ভাৰতবৰ্ষৰ স্বাধীনতাৰ ক্ষেত্ৰত এই ভাৰতবৰ্ষৰ ব্ৰিটিছক খেদাৰ ক্ষেত্ৰত আপোনালোকৰ কি অৱদান আছে, নহলে আপোনালোক সদায় নিজকে দুৰ্বল অনুভৱ কৰিব। বৰক্ষেত্ৰীৰ কুৰিহামাৰীত AIUDFৰ নিৰ্বাচনী সভাত উপস্থিত নহল AIUDFৰ প্ৰধান বদৰুদ্দিন আজমল। প্ৰতিকূল বতৰৰ বাবে এই সভাত উপস্থিত হ'ব নোৱাৰিলে আজমল। বৰক্ষেত্ৰীত AIUDFৰ প্ৰাৰ্থী চম্পক কলিতাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অহাৰ কথা আছিল আজমলৰ। আজমলৰ অনুপস্থিতিত এই নিৰ্বাচনী সভাত ঢিঙৰ বিধায়ক আমিনুল ইছলামে দিয়ে ভাষণ। ভাষণত তেওঁ কয়, বৰক্ষেত্ৰীৰ চৰাঞ্চলত একো উন্নয়ন হোৱা নাই। চৰাঞ্চলৰ সংখ্যালঘু লোকসকলক কেৱল ভোটৰ স্বাৰ্থতহে ব্যৱহাৰ কৰিছে। এইদৰে কংগ্ৰেছ আৰু বিজেপিক সমালোচনা কৰে আমিনুল ইছলামে। তেখেতৰ যিবিলাক কথা বতৰা, কাম কাজ আৰু বিগত দিনত অন্যায়ৰ বিৰুদ্ধে যিটো প্ৰতিবাদ কৰা বা অসমৰ সকলো জাতি জনগোষ্ঠীৰ মাজত সমন্বয় সম্প্ৰীতি ৰক্ষা কৰি বৃহত্তৰ অসমীয়া জাতি গঠন কৰাৰ ক্ষেত্ৰত চম্পকলিতাৰ যিটো ভূমিকা, সেই কথাটো ৰাইজে যথেষ্ট ভাল পায়। আৰু আমি আশা কৰিছোঁ তেখেত জয়লাভ কৰি গ'লে অসম বিধানসভাত তেখেতে সমগ্ৰ অসমৰ কাৰণে মাত মতা আৰু সকলো জাতি জনগোষ্ঠীৰ সমন্বয়ৰ প্ৰতি হিচাপে কাম কৰা এগৰাকী নেতা আমি কাম কাম কৰিম। মহাজোঁটৰ চৰকাৰ হ'লে মুখ্যমন্ত্ৰী কাৰ হ'ব বুলি ভাবে? মহাজোঁটৰ চৰকাৰ হ'লে মুখ্যমন্ত্ৰী কোন হ'ব এতিয়ালৈকে আমি এই কথাটো চূড়ান্ত হোৱা নাই। এইটো নিৰ্বাচনৰ ফলাফলৰ পিছত, অহা 2 মে তাৰিখৰ পিছত কথাটো চূড়ান্ত হ'ব। আৰু এতিয়া আমি 7টা দলে বহি এইটো চূড়ান্ত কৰিব লাগিব। সাম্প্ৰদায়িক অপশক্তিৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ বাবে তেওঁক জেলত পঠাইছিল, এইদৰে মন্তব্য কৰে আমিনুল ইছলামে। লগতে AIUDFৰ প্ৰাৰ্থী চম্পক কলিতাক ভোট দিবলৈ আহ্বান জনায়। মুকালমুৱাৰ পৰা আজাদ আলীৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।